বিরোধীর মাজত মনোমালিন্য ফাটমেলা পরিলক্ষিত হৈছে বিরোধীর মাজত নমস্কার আপোনালোকে চাই আছে নিউজ নেক্সট স্টুডিওৰ মপলাক্সি শীতকালীন অধিবেশন আৰম্ভ হোৱাৰ পূৰ্বে বিৰোধীসকলৰ মাজত গুৰুত্বপূৰ্ণ বৈঠকৰ আহ্বান জনাইছিল কংগ্ৰেছে কিন্তু কংগ্ৰেছৰ এই বৈঠকত সহায় নজনাই বিৰোধী দলসমূহে আৰু পুনচাতে নচ্ছাদ কৰে বৈঠকত অংশগ্ৰহণ কৰাৰ ক্ষেত্ৰত যিহেতু সংসদৰ শীতকালীন অধিবেশনত বিৰোধীসকল ঐক্যবদ্ধ হোৱাৰ বাবে এই বিশেষ বৈঠকৰ আহ্বান জনাইছিল যাতে বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিব পাৰে সংসদত কিন্তু এই আহ্বানক নচ্ছাদ কৰে মমতা বেনাৰ্জীকে আদি কৰি বিৰোধী বিভিন্ন দলসমূহে আনহাতে বিৰোধী দলপতি মল্লিকাৰ্জুন খাৰ্গেই আহ্বান জনাইছিল এই সভাখনৰ কিন্তু এই সভাখনত অংশগ্ৰহণ কৰাৰ পৰা বিৰত থাকে বিৰোধী দলসমূহ এই মুহূৰ্তত জনাই আছে বিশেষ খবৰ বিৰোধীৰ মাজত মনোমালিন্য শীতকালীন অধিবেশনৰ আহ্বান জনাইছিল কংগ্ৰেছে কংগ্ৰেছে বিৰোধীক ঐক্যবদ্ধ হোৱাৰ আহ্বান জনাইছিল কংগ্ৰেছৰ আহ্বানক নচ্ছাত একাংশ বিৰোধীৰ তীব্ৰ অসন্তুষ্টি প্ৰকাশ মমতা বেনাৰ্জীৰো সংসদৰ শীতকালীন অধিবেশনত বিৰোধীক একেলগে থিয় হোৱাৰ বাবে কংগ্ৰেছে আহ্বান জনাইছিল এখন বিশেষ বৈঠকৰ কিন্তু এতিয়া যেন বিৰোধীৰ মাজত বৃহৎ ফাটমেলা পৰিলক্ষিত হৈছে ঐক্যবদ্ধ নহয় বিৰোধী কংগ্ৰেছৰ এই আহ্বানক নচ্ছাত একাংশ বিৰোধী দলৰ সোমবাৰে বিৰোধী দলসমূহৰ বৈঠকৰ আহ্বান জনাইছিল বিৰোধী দলপতি মল্লিকাৰ্জুন খাৰ্গে বিৰোধী দলপতিৰ আহ্বানক কেৰেপ নকৰিলে বিৰোধী পক্ষই বিশেষকৈ এই আহ্বানক পুনচাতে নচ্ছাত কৰিলে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে ইতিমধ্যে এই বৈঠকত অংশগ্ৰহণ নকৰে তৃণমূল কংগ্ৰেছে আনহাতে তৃণমূল কংগ্ৰেছে বৈঠকত অংশগ্ৰহণ নকৰাৰ মূলত তৃণমূল কংগ্ৰেছৰ গোৱা শাখাৰ বিৰুদ্ধে কংগ্ৰেছে কৰাৰ প্ৰতিবাদৰ বাবে বৈঠকত নবহে তৃণমূল কংগ্ৰেছ সমান্তৰালকৈ এই বৈঠকত অংশগ্ৰহণ নকৰে সমাজবাদী পাৰ্টি আৰু আম আদমী পাৰ্টীয়ে যিহেতু কংগ্ৰেছৰ উদ্দেশ্য আছিল যে আগন্তুক শীতকালীন অধিৱেশনত বিৰোধী একেলগে থিয় হৈ বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা কিন্তু যেন এতিয়া কংগ্ৰেছৰ এই আহ্বানক সহায় নজনাই বিৰোধী দলসমূহে নচ্ছাদ কৰে কংগ্ৰেছৰ এই আহ্বানক নেশ্যনেল ডেস্ক ৰিপৰ্ট নিউজ নেক্সট